সোনাৰীত কাতি বিহু উপলক্ষে বিজেপিৰ মহিলা মৰ্চাৰ ব্যতিক্ৰমী পদক্ষেপ। চৰাইদেউ জিলাৰ বিভিন্ন প্ৰান্তত কাতি বিহুৰ আয়োজন। চৰাইদেউ জিলা বিজেপি মহিলা মৰ্চাই বিতৰণ কৰিলে তুলসী পুলি। অসমীয়াৰ বাপতি শাহন আজি কাতি বিহু। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে চলিছে বিহুৰ আয়োজন। কাতি বিহু উপলক্ষে আজি বিজেপিৰ চৰাইদেউ জিলা মহিলা মৰ্চাৰ উদ্যোগত তুলসী পুলি বিতৰণ কৰা হয়। তুলসী পুলি বিতৰণৰ জৰিয়তে বিহুৰ পৰম্পৰা ৰক্ষা কৰিবলৈ সকলোৰে প্ৰতি আহ্বান জনাই ৰাজ্যিক মহিলা মৰ্চাৰ নিৰ্দেশনাত সোণাৰী মহিলা মৰ্চাই সোণাৰী পাৰ্বতীপুৰৰ লগতে মথুৱাপুৰ ছ'চিয়েল ৱেলফেয়াৰ গ্ৰুপৰ উদ্যোগতো ব্যতিক্ৰমী পদক্ষেপ গ্ৰহণ কৰা হৈছে। সোণাৰী পাৰ্বতীপুৰ মথুৱাপুৰৰ উজনি কোঁৱৰ গাঁৱৰ শতাধিক পৰিয়ালৰ মাজত মাটিৰ চাকি আৰু তুলসী পুলি বিতৰণ কৰা হয়। এই অনুষ্ঠানত সোণাৰী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ, জিলাৰ সভানেত্ৰী পণীতা পাঙিং, সম্পাদিকা চুম্পী কোঁৱৰ, ৰীণা মোহনকে আদি কৰি বিভিন্নজন বিজেপিৰ বিষয়ববীয়া উপস্থিত থাকে। তুলসীৰ তলে তলে মৃগ কৰো চৰে, তাকে দেখি ৰামচন্দ্ৰই শৰধনু ধৰে। তাৰ উদ্দেশ্য লৈ আজি আমাৰ ৰাজ্যিক মহিলা মৰ্চাৰ নিৰ্দেশ অনুসৰি চৰাইদেউ জিলাৰ মহিলা মৰ্চা আৰু সোণাৰী নগৰ মণ্ডল মহিলা মৰ্চাৰ উদ্যোগত সহযোগত আজি আমি এই তুলসী পুলি বিতৰণ কাৰ্যসূচী হাতত লৈছোঁ। এই তুলসী পুলি বিতৰণ কাৰ্যসূচী আমি কিয় লৈছোঁ? আমি সকলোৱে ঘৰখনত মাইকী মানুহজনী, আমি তুলসী পুলি ৰুই শৰাই আগবঢ়াব লাগে আৰু শৰাইখন কিয় দিব লাগে এইখিনি কথা আমি আমাৰ উঠি অহা প্ৰজন্মক শিক্ষা দিবৰ কাৰণে আমি এইখিনি আজি সকলোকে জানিবৰ কাৰণে এই কাৰ্যসূচী হাতত লৈছোঁ। আৰু আমাৰ সোণালী পথাৰখন আজি সকলোৱে মহিলাই গৈ নিজৰ নিজৰ পথাৰত চাকি বন্তি জ্বলায় আৰু আহি ঘৰখনতে সকলোখিনিয়ে মিলি এসাঁজ চবে খায়।